পুৱতি নিশা 4 বজাৰ পৰা ভেকচিন লবলৈ দীঘলীয়া শাৰী। সামাজিক ব্যৱধান ৰক্ষা কৰি শাৰী পাতিছে 45 উৰ্ধৰ পুৰুষ মহিলাই। এই দৃশ্য গুৱাহাটী মহানগৰীৰ হেঙেৰাবাৰী চিকিৎসা সেৱা গোটৰ। পোহৰ নহওঁতেই হেঙেৰাবাৰী মেডিকেল ইউনিটৰ গেটৰ সন্মুখত বয়োজ্যেষ্ঠ নাগৰিকৰ ভিৰ। এওঁলোক আহিছে কোভাক্সিন ভেকচিন লবলৈ, কাৰণ কোভাক্সিন ভেকচিন দিয়াৰ একমাত্ৰ কেন্দ্ৰটো এইটোৱেই, যাৰ বাবে পুৱতি নিশা 4 বজাৰ পৰা এইদৰেই মহানগৰীৰ বিভিন্ন প্ৰান্তৰ বয়োজ্যেষ্ঠ পুৰুষ মহিলাই যথেষ্ট কষ্ট কৰি খাপ পিটিবলগীয়া হৈছে ভেকচিন লবলৈ। নোপোৱাৰ কাৰণে মানুহ কালি আহিছিলে, ল'ৰাই নাপালে, দীঘল লাইন গুচি গ'ল। আজি আৰু সোনকালে পাবৰ কাৰণে ছেকেণ্ড ড'জৰ মোৰ সময় হৈছে, নাহিলেতো নহ'বই। মেডিচিন নাই যেতিয়া কেনেকৈনো কৰিব, চৰকাৰক দুখ দিটো লাভ নাই, আমিও দুখী। আমি আগতে যদি ল'লোহেঁতেন আমাৰ আজি ইমান দূৰ কষ্ট নহ'লে হয়। গুৱাহাটীত কোভাক্সিন ভেকচিন দিয়া কেন্দ্ৰ মাত্ৰ এটা হোৱাৰ কাৰণেই এতিয়া অসুবিধাৰ সন্মুখীন হৈছে জনসাধাৰণ। সেয়েহে খেদ প্ৰকাশ কৰিলে বয়োজ্যেষ্ঠ নাগৰিকে। 3:45 মানত আহি পাইছোঁ, লাইনটোতো বহুত দুখৰ ওপৰত যায়। বেলেগতো চাইছিলোঁ ট্ৰাই কৰি, কিন্তু তেওঁলোকে ক'লে যে এই চেণ্টাৰটোতে দিয়ে ছেকেণ্ড ড'জটো। মই আহিছোঁ হেৰি বতাহলিৰ পৰা, অলপ অসুবিধা হৈছে ৰাইজৰ, দুটামান কেন্দ্ৰ হ'লে ভাল হয় আৰু। আমাৰ কাৰণে অলপ কষ্টদায়কেই হৈছে, কাৰণ যিহেতু আমাৰ মানুহখিনি গোটেইখিনি অলপ এজেড, সেইকাৰণে আমি হয়তো বহুত সময় থিয়া দি থাকিবৰ কাৰণে অলপ অপৰাগে হৈছে। সোমবাৰৰ পৰা গুৱাহাটীবাসীয়ে কোভাক্সিন ভেকচিনৰ দ্বিতীয় ড'জ পাব, কাৰণ ৰাজ্যলৈ আমদানি হৈছে 13,000 কোভাক্সিন ভেকচিন আৰু ডিচেম্বৰৰ ভিতৰত সকলো ভাৰতীয়ই ভেকচিন পাব বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ডিচেম্বৰৰ ভিতৰত ভাৰতৰ প্ৰতিজন লোকে দুটাকৈ ড'জ ভেকচিন পাই যাব। এতিয়া গুৱাহাটীত বহুত মানুহে কোভেক্সিন লৈ ছেকেণ্ড ড'জটো পোৱা নাই, আমাক টুইট কৰি আছিলে। অহাকালিৰ পৰা ছেকেণ্ড ড'জ পাব, কাৰণ আজি আমি 13,000 কোভেক্সিন পাইছোঁ। কিন্তু মানুহে 28 দিনটো গণতি কৰি ছেকেণ্ড ড'জ বিচাৰি আছে। আচলতে টাইম স্পানটো হৈছে 28 to 42 ডেইজ, তাৰ ভিতৰত ল'লেই হয়। ইফালে 18-44 বছৰ বয়সৰ লোকৰ বাবে অলপ নাটনি হৈছে ভেকচিনৰ। অৱশ্যে জুনৰ ভিতৰত সেই নাটনি নোহোৱা হ'ব, সেয়েহে 18-44 বছৰৰ যুৱক যুৱতীক ধৈৰ্যৰে অপেক্ষা কৰিবলৈ ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। 18+ৰ ভেকচিন ৰাজ্যত বৰ্তমান নাই, মাত্ৰ 20-25 হাজাৰ আছে। মই কালি 2টা কোম্পানীৰ লগত কথা পাতিছিলোঁ, তেওঁলোকে কৈছে যে আমাক 7 লাখ ভেকচিন দিব 18+ত জুন মাহত, কিন্তু ডেটটো তেওঁলোকে ক'ব পৰা নাই, হয়তো 5 তাৰিখেও আহিব, 6 তাৰিখেও আহিব। 18-44 যিসকল যুৱক যুৱতীয়ে ভেকচিন ল'ব খুজিছে, তেওঁলোক 2টা দিন ধৈৰ্যৰে ৰখিব লাগিব। আৰু 45+টো জুনত আমি বেছিকৈ ভেকচিন পাম। গোটেই প্লেনটো এনেকুৱা, মে'ত আমি যিমান ভেকচিন পালোঁ, জুন মাহত তাতকৈ 30% ভেকচিন বেছি পাম, আৰু জুলাইত 50% ভেকচিন বেছি পাম, আৰু আগষ্টত ছাৰপ্লাছ হৈ যাব। তাৰমানে আমি জুনে যেনেকৈ ৱাক ইন কৰি ল'ব পৰা হৈ যাব, গতিকে এটা পৰিকল্পিতভাৱে আগুৱাই গৈ আছে। চাহ বাগিচাৰ সকলো শ্ৰমিক, অনাথ আশ্ৰমত থকা লোক আৰু নিৰাশ্ৰয় লোককো ভেকচিন দিয়াৰ ব্যৱস্থা হাতত লৈছে অসম চৰকাৰে। বাগানত যথেষ্ট মানুহে ভেকচিন পাইছে। এতিয়া আমি এটা নতুন নিয়ম কৰিছোঁ যে তেওঁলোকে পৰ্টেলত নাম দিব নালাগে, মেনেজাৰে তেওঁলোকৰ নাম সোমাই দিলে তেওঁলোকে ভেকচিন পাব পাৰিব। ঠিক তেনেকৈ অনাথ আশ্ৰম বা আন নিৰাশ্ৰয়ী লোকসকলকো কোনোবা এজন কেয়াৰটেকাৰে তেওঁৰ পেন কাৰ্ডটো সোমাই বেলেগসকলক, বাকী বেনিফিচিয়াৰীসকলক ভেকচিন দিব পাৰিব। 15 আগষ্টলৈকে 1 কোটি 20 লাখ, 1 কোটি 10 লাখ ব্যক্তি ভেকচিনেটেড হৈ যায়। চেষ্টা তেনেকুৱা থাকিব যদি ভেকচিন আমি পাওঁ। কেমেৰা পাৰ্চন হৰি আৰু শংকৰৰ সৈতে অবন দত্ত আৰু অভিলাষা বৰা, নিউজ লাইভ গুৱাহাটী।